এয়া চব এইখিনি মোৰ হাঁহ পোৱালিখিনি ইহঁতৰ আজি পাঁচ দিন হৈছে দেখিব পাৰিছে আৰু এইটো হ'ল চীনা পোৱালি চীনাহাঁহক ডিম মই কেইটামান দিছিলোঁ তাৰে ওলাইছিলে এইটো চীনা পোৱালি হয় আৰু বাকী এইকেইটা হাঁহ পোৱালি হয় পাতি হাঁহ একদম অৰিজিনেল লোকেল দেখিব পাৰিছে আপোনালোকে ইহঁতৰ আজি সম্পূৰ্ণ পাঁচদিন হৈছে আৰু আজি মই ইহঁতক কেনেধৰণে দানা দিওঁ আৰু পানীৰ লগত কি কি ভিটামিন ইউজ কৰি দি আছোঁ আপোনালোকক মই সম্পূৰ্ণ আজি সিহঁতক দি দেখাম আপোনালোকে ভিডিঅ'টো চাই থাকিব মই আপোনালোকক জনাই আছোঁ আৰু আপোনালোকক ডাঙৰ হাঁহখিনিও দেখাম আৰু মোৰ কুকুৰাখিনি যিহেতু মই বিকিবলৈ ষ্টাৰ্ট কৰি দিলোঁ আৰু কেইটামান আছেগৈ সেইকেইটা দেখাম আৰু বাকী এয়া দেখিব পাৰিছে মোৰ হাঁহ বলিকেইটা যিহেতৰ পাঁচদিন হৈছে আৰু মই সিহঁতক কেনেধৰণে দানা দি আছোঁ আপোনালোকক দেখাম আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব এয়া দেখিব পাৰিছে এয়া চাওক মোৰ যিহেতু প্ৰিষ্টাৰ্টাৰ নাইকিয়া হৈ গ'ল হ'লেও মোৰ ভাল ব্ৰইলাৰ ষ্টাৰ্টাৰ দানাটো এইটো এয়া ষ্টাৰ্টাৰ দানা মই লৈ লৈছোঁ তাৰপাছত এয়া চাওক এইটো ভিমাৰেল দিম আজি ইহঁতক ভিটামিন যিহেতু পাঁচদিন হ'ল পোৱালিখিনি ভিমাৰেলটো কিমান দিম আপোনালোকে চাই লওক এইখন ভিমাৰেলৰ মুখনি হয় আৰু এই বটলটো হ'ল আপোনালোকৰ কিমান এম এলৰ এশ বিছ এম এলৰ ঢাকনি বটলৰ ঢাকনিখনে চাওক পুৰা ফুলকৈ দিছোঁৱে দেখিব পাৰিছে পুৰা ফুলকৈ ডিংকাৰত পাঁচশ এম এল পানীত মই দি দিলো তাৰপিছত আপোনালোকে এনেধৰণে চামুচ এখন লব চামুচ এখনে এনেধৰণে মিলাই দিব গুলি সম্পূৰ্ণ গুলি গুলি হৈ গলে আপোনালোকৰ তাৰপিছত এনেকে ঢাকি দিব তাৰপিছত ইয়াত আপোনালোকে এনেকে শুকানকে নিদিব সিহঁতৰ লাগি ধৰিব অলপ অলপ পানী ছটিয়াই দিব সেয়া চাওক এনেকৈ অলপ অলপ পানী ছটিয়াই কি কৰিব মই দেখাই দিছোঁ আপোনালোকক এনেধৰণে অলপ অলপ পানী ছটিয়াই এনেকৈ অলপমান সানি দিব আপোনালোকে যে একেবাৰে খৰখৰীয়া হৈ নাথাকে বস্তুটো অকণমান পানীৰ লগত মিহল হৈ যায় তেনেধৰণে একেবাৰে খৰখৰীয়াকৈ খাবলৈ নিদিব সিহঁতৰ লাগি ধৰিবও পাৰে সেইয়া চাওক মোৰ হাতত পানী বেছি হৈ গ'ল এইখিনি মই পেলাই দিব লাগিব পানীখিনি এনেধৰণে আপোনালোকে বেছিকৈ পানী নিদিব মই ঘটকৈ ঢালি পালোঁ দেখিব পাৰিছে আপোনালোকে এইয়া চাওক হৈ গ'ল এনেধৰণে এনেধৰণে আপোনালোকে দানাটো বনাই ল'ব এনেধৰণে দানাটো বনোৱা পিছত এতিয়া চাওক মই খাবলৈ দিছো আপোনালোকে চাওক এইখিনি চাওক পোৱালি খিনি মই এতিয়া আকৌ ভিতৰলৈ লৈ আনিলো প্ৰথমে আপোনালোকে দেখিব পাৰিছিলে মই পোৱালি খিনি যিহেতু বাহিৰত উলিয়াই দিছিলো তাহা আকৌ ভিতৰলৈ লৈ আনিলো পোৱালি খিনি এতিয়া মই পানী ডিংকাটো দি দিম সিহঁতক পানী খাব দানা খাব দুইটা বস্তুৱে খাব সিহঁতি দেখিব পাৰিছে আপোনালোকে আপোনালোকেও এনেধৰণে পালন কৰিব আৰু ধুনীয়াকৈ এণ্টিবায়টিক ভিমাৰ এল আৰু অস্ত্ৰভেদ এনেকুৱা ধৰণৰ বস্তুবোৰ ধুনীয়াকৈ ইউজ কৰি থাকিব তেতিয়া আপোনালোকৰ পোৱালিবোৰ বেমাৰ আজাৰ নাহে আৰু মোৰ ইয়াৰ ইয়াত চীনা হাঁহৰ পোৱালি দুটাও আছে দেখিব পাৰিছে আপোনালোকে তিনিটা আছে চীনা হাঁহৰ পোৱালি আৰু এটা আজি মেচিনৰ পৰা নমাইছো আৰু চীনাহাঁহ মোৰ ভাগৰ ওলাবলৈ মেচিনৰ পৰা বত্ৰিশ দিন লাগিলে আৰু তিনিটাহে ওলালে মই দহটা দিম দিছিলো আৰু সিহঁতৰ বাকলিটো অলপমান ডাঠ হৈ উলিয়াবলৈ বহুত কষ্ট হয় চীনাহাঁহ হ'লেও মোৰ ভাগৰ ওলালে তিনিটা এয়া চাওক আপোনালোকে পোৱালি কিন্তু বহুতত হৈছিলে পাঁচটা মানত হৈছিলে পোৱালি বাকীখিনি বাও আছিলে বাও দিম এইখিনি হাঁহ পোৱালিখিনি দেখিব পাৰিছে সিহঁতক মই ভিমাৰ এল দিছো আৰু ষ্টাৰ্টাৰ ভাল কোৱালিটিৰ ষ্টাৰ্টাৰ দানাটো দিছো এয়া চাওক ইহঁতৰ আজি সম্পূৰ্ণ পাঁচ দিন দেখিব পাৰিলে আপোনালোকে এইখিনিয়ে মোৰ পোৱালিখিনি সম্পূৰ্ণ লোকেল পোৱালি হয় আৰু এইখিনি আৰু এইখিনি দেখিব পাৰিছে এইখিনি মোৰ ডাঙৰ হাঁহখিনি এইখিনি আজি সাতচল্লিছ দিন হৈছে আৰু ইহঁতৰ ইহঁতক মই সম্পূৰ্ণ দানা খুওৱা নাই ইহঁতক মই দানা মেক্সিমাম চাহ খোৱা কাপটো আমাৰ নৰ্মেল চাহ খোৱা কাপটো কাপটোত মাত্ৰ দুকপ দিওঁ দানা আৰু বাকী মই ইহঁতক তুঁহগুৰি ধান ইউজ কৰি আছোঁ সেইকাৰণে ইহঁতৰ দেখিব পাইছে গ্ৰ'থটো ইমান ভালকৈ অহা নাই যিহেতু মই অলপমান কম খৰচত ইহঁতক পালন কৰিছোঁ যদি আপোনালোকে ব্ৰইলাৰ ষ্টাৰ্টাৰ যদি কিনা দানাটো বেছি পৰিমাণে দিয়াহেঁতেন তেতিয়া ইহঁতৰ ৱেইটটো বেছি আহিলেহেঁতেন আৰু ইহঁতৰ অলপমান ভালকৈ ধুনীয়াকৈ ডাঙৰ হ'লহেঁতেন সিহঁতি দেখিব পাৰিছে কিছুমানবোৰ চব এইবোৰ সৰু সৰু হৈ থাকিলে কিছুমান পোৱালি সিহঁতৰ সাতচল্লিছ দিন হৈছে আৰু কিছুমানবোৰ দেখিব পাৰিছে ডাঙৰ ডাঙৰ হৈ গ'ল আৰু ইয়াত এটা কাৰণ আছে এতিয়া ডাঙৰ ডাঙৰ হৈ যোৱা হাঁহবোৰে সৰু সৰু পোৱালিবোৰে খাবলৈ নাপায় ডাঙৰ ডাঙৰবোৰে পটককৈ খাই থৈ দিয়ে দানাটো দেখিব পাইছে আপোনালোকে আৰু মই এইবুলি কম কম টকাৰে পালন কৰিম বুলি ভাবিছোঁ যিহেতু ষ্টাৰ্টাৰ দানাটো যদি ব্ৰইলাৰ ষ্টাৰ্টাৰ দানাটো যদি বেছি পৰিমাণে সিহঁতক মই খুৱাই দিওঁ তেতিয়া মোৰ খৰচটো বেছি আহি যায় আৰু মোৰ প্ৰফিটটো কম থাকে কিন্তু কেইদিনমান লাগিব ডাঙৰ হ'বলৈ ইহঁতক দিনটো বেছি লাগিব কিন্তু হ'লেও প্ৰফিটটো বেছি কেনেধৰণে মই থ'ব পাৰোঁ সেইটো চিন্তাধাৰণা কৰি পিনি এইবুলি মই ইহঁতক দানাটো খুব কিনা দানাটো খুব ক কম পৰিমাণে দিছোঁ আৰু যোনটো তুঁহগুৰি আৰু আমাৰ ধানটো সেইটো বেছি পৰিমাণে দিছোঁ ইহঁতক দেখিব পাৰিছে এইখিনি হাঁহখিনি চাওক ধুনীয়াকৈ ডাঙৰ হৈছে ইহঁতৰ আজি সাতচল্লিছ দিন হৈছে আৰু সাতচল্লিছ দিনত কিমান ডাঙৰ হৈছে আপোনালোকে এয়া চাব পাৰিছে চাওক ধুনীয়াকৈ চাই লওক আৰু মই ইহঁতক এতিয়া দানা দিম অকমান পিছত উম আপোনালোকক মই হাঁহ খিনি দেখাই দিলো যিহেতু এইখিনি চাই লওক ধুনীয়াকে এইখিনি দেখিব পাইছে আপোনালোকে আপোনালোকেও এনেধৰণে হাঁহ পালন কৰিলে মানে সম্পূৰ্ণ যদি দানা দি পালন কৰে তেতিয়াহ'লে আপোনালোকৰ আশী দিন বা নব্বৈ দিনত ডেৰ কেজি প্লাছ ডেৰ কেজি প্লাছ ওৱেট আহি যায় যদি আপোনালোকে ধুনীয়াকৈ ষ্টাৰ্টাৰ দানাটো যদি বেছি পৰিমাণে ইউজ কৰে তেতিয়া কিন্তু আপোনালোকে যদি কম পৰিমাণে ইউজ কৰে তেতিয়াহ'লে আপোনালোকৰ কিন্তু অলপমান দিন লাগিব পাৰে এশ বিছ দিন ত্ৰিছ দিন লাগি যাব পাৰে সিহঁতৰ ডেৰ কেজি প্লাছ ওৱেট আহিবলৈ আৰু এতিয়া মোৰ ভাবোঁ চাওক মই সিহঁতক খুব কম পৰিমাণে দিছোঁ দানাটো দানা খৰচটো খুব কম কৰিছোঁ মই কিনা দানাটো আৰু মই যোনটো তুঁহগুৰি এতিয়া চাওক তুঁহগুৰি কেজি আমাৰ ইয়াত তেৰ টকা চৈধ্য টকা এনে এনেধৰণে পাই যাওঁ আৰু ধানৰ কেজিটো এতিয়া নতুন ধানটো পোন্ধৰ টকা কেজি পাই যায় আৰু পুৰণা ধানটো বিছ টকা কেজিত পাই যায় তেনেধৰণে ইহঁতৰ খৰচটো মই কমাইছোঁ ধান আৰু তুঁহগুৰি দি কিন্তু আপোনালোকে যদি দানা এক কেজি ষ্টাৰ্টাৰত যদি ভাল কোৱালিটিটো দানা কিনিবলৈ যায় তেতিয়া পঞ্চাছ টকাৰ পৰা পঁচপন্ন টকা এক কেজিতে লৈ লয় সেইকাৰণে এতিয়া আপোনালোকে নিজে ভাবি চাওক আপোনালোকে ধান তুঁহগুৰি খোৱালে লাভ হ'বনে নে আপোনালোকৰ কিনা দানা কিনা দানা খোৱালে কিন্তু কেইদিনমান ৰখিব লাগিব কিন্তু আপোনালোকৰ প্ৰফিটটো বেছি থাকিব আজি মই আপোনালোকক ইয়াকে কব বিচাৰিলো মোৰ হাঁহ খিনিৰ বিষয়ে আৰু মই সৰু হাঁহ খিনি আপোনালোকক দেখালোয়ে যিহেতু এয়া দেখিছে ডাঙৰ হাঁহ খিনিয়ে ধুনীয়াকে দানা খাইছে কিন্তু সৰুকেইটা চব সৰুকিটা সোমাবলৈ নাপায় এ দেখিব পাৰিছে আপোনালোকে আৰু ডাঙৰ খিনিয়ে ধুনীয়াকে একদম বেৰি লয় কিন্তু সৰুকেইটা পিছফালে থাকি যায় এনেধৰণে সৰুকেইটা সৰুৱে হৈ থাকিলে আৰু আৰু দানা পাত্ৰটো বহালে মানে সৰুকেইটা ডাঙৰ হ'ব কিন্তু এতিয়া মই দুটাতে দি আছোঁ যিহেতু সেইকাৰণে সৰুকেইটাই বৰকৈ খাবলৈ নাপায় হ'লেও মই সিহঁতক পিছত এনেকৈ কেইটামান ছটিয়াই দিওঁ আৰু দেখিব পাইছে এইখিনি সাতচল্লিছ দিন হৈছে আজি হাঁহখিনি সম্পূৰ্ণ আৰু দেখিব পাইছে কিমান ধুনীয়া ডাঙৰ হৈছে যিহেতু মই দানা কিনা দানাটো ব্ৰইলাৰ যোনটো ষ্টাৰ্টাৰ কিনা দানা একেবাৰে কম পৰিমাণে দি আছোঁ সেইকাৰণে মই কৈছোঁ যে ধুনীয়া ডাঙৰ হৈছে বুলি আৰু যদি মই বেছি পৰিমাণে দিলোঁহেঁতেন তেতিয়া কিন্তু ইয়াতকৈ ডাঙৰ হ'লহেঁতেন যিহেতু মই আগতে হাঁহ পালন কৰিছোঁ মই জানো অলপ চলপ আৰু এয়া চাওক এইখিনি মোৰ লোকেল কুকুৰা পোৱালিখিনি দেখিব পাইছে আপোনালোকে এইখিনি সম্পূৰ্ণ আজি সোতৰ দিন হৈছে এয়া চাই লওক আপোনালোকে আৰু মই বৰ বিশেষ নজনাওঁ আজি ভিডিঅ'টোত আপোনালোকক এয়াকে জনালোঁ হাঁহ কুকুৰাখিনি দেখালোঁ আৰু অলপ জনালোঁ আপোনালোকক